গুৱাহাটী মহানগৰীত পুনৰ সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা। পাঞ্জাবাৰী বাঘৰবৰীত উদ্ধাৰ হৈছে মহিলাৰ মৃতদেহ। বাসগৃহৰ ভিতৰতে উদ্ধাৰ হৈছে বিনাবালা হাজৰিকাৰ মৃতদেহ। গংগা শান্তি এপাৰ্টমেণ্টত এই ঘটনা। ওৱলি যোৱা অৱস্থাত উদ্ধাৰ হৈছে মহিলাগৰাকীৰ মৃতদেহ। কাষত অচেতন অৱস্থাত উদ্ধাৰ জীয়ৰী কাবেৰী হাজৰিকা। ছয়ৰ পৰা সাত দিন পূৰ্বে এই হত্যাকাণ্ড সংঘটিত হোৱাৰ সন্দেহ কৰিছে আৰক্ষীয়ে। কাবেৰী হাজৰিকাক জি এম চি এইচলৈ প্ৰেৰণ কৰিছে। বাঘৰবৰী অম্বিকাগিৰি নগৰত এই ঘটনা সংঘটিত হৈছে। এগৰাকী বিল্ডাৰে মাতৃ কইনাক ৰাখিছিল ভাড়া ঘৰটোত। মাধৱ শৰ্মা নামৰ বিল্ডাৰে ঘৰটোত ৰাখিছিল দুয়োকে। মাতৃ কইনাক নিজৰ ঘৰ মহানগৰীৰ ৰুক্মিণী গাঁৱত ঘটনাস্থলীত উপস্থিত হৈ ডিছপ' আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। উপস্থিত হৈছে ইতিমধ্যে ফৰেনচিকৰ দল। গুৱাহাটী মহানগৰীত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা। পাঞ্জাবাৰী বাঘৰবৰীত সংঘটিত হৈছে এই ঘটনা। এজন বিল্ডাৰে মাতৃ কইনাক ৰাখিছিল এই এপাৰ্টমেণ্টটোত। মাধৱ শৰ্মা নামৰ বিল্ডাৰগৰাকীয়ে ঘৰটোত ৰাখিছিল দুয়োকে। আৰু আজি উদ্ধাৰ হৈছে পাঞ্জাবাৰী বাঘৰবৰীত মহিলাৰ মৃতদেহ। বাসগৃহৰ ভিতৰত বিনাবালা হাজৰিকাৰ মৃতদেহ উদ্ধাৰ। গংগা শান্তি এপাৰ্টমেণ্টত এই ঘটনা। ওৱলি যোৱা অৱস্থাত উদ্ধাৰ হৈছে মহিলাগৰাকীৰ মৃতদেহ। কাষত অচেতন অৱস্থাত উদ্ধাৰ হৈছে জীয়ৰী কাবেৰী হাজৰিকা। ছয়ৰ পৰা সাত দিন পূৰ্বে এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে। কাবেৰী হাজৰিকাক ইতিমধ্যে জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে। আৰু বাঘৰবৰী আমি জনাইছোঁ অম্বিকা নগৰত এই ঘটনা সংঘটিত হৈছে। সাংবাদিক ভাস্কৰ আছে এই মুহূৰ্তত আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ। ভাস্কৰ, আপোনাৰ কাষলৈ আহিছোঁ। ইতিমধ্যে গুৱাহাটী মহানগৰীবাসীৰ লগতে সমগ্ৰ অসমবাসীক আচলতে এই মুহূৰ্তত শিহৰিত কৰি ৰাখিছে এই ঘটনাই। কি আছে সবিশেষ তথ্য, নতুন কি তথ্য পোহৰলৈ আহিছে? হয় ইভা, নতুন কথাটো হ'ল যে এই মুহূৰ্তত চিনাক্ত হৈছিলে আৰক্ষী। প্ৰথম অৱস্থাত তেওঁলোকে এক কনফিউজনৰ মাজত আছিল যে মাক নে জীয়েক ঢুকাইছে। প্ৰকৃততে আৰক্ষীৰ শেহতীয়া যি তদন্ত, তাত স্পষ্ট হৈছে যে বিনামলা হাজৰিকা কাবেৰী হাজৰিকাৰ মাক আৰু কাবেৰী হাজৰিকা হৈছে জীয়ৰী। আৰু মাকৰ যি বয়স, সেই বয়স হৈছে 75 বছৰ ঊৰ্ধত আৰু জীয়েকৰ বয়স হৈছে 40 বছৰ ঊৰ্ধত। আমি দেখুৱাইছোঁ যে এই গংগা শান্তি এপাৰ্টমেণ্টতে এই ঘটনাটো সংঘটিত হৈছিল। আৰু অনুমান কৰিব পাৰি যে যি বিনামলা হাজৰিকাৰ যি মৃতদেহ, এই মৃতদেহ উৱলি গৈছিল তাৰ সমান্তৰালভাৱে। লগতে মাকৰ মৃতদেহ উৱলি গৈছিল, প্ৰকাট পৰি আছিল, তাৰ কাষতে এখন চোফাত জীয়ে শুই আছিল আৰু জীয়ে সম্পূৰ্ণৰূপে উলংগ অৱস্থাত আছিল। আৰু সেই অৱস্থাত থকাৰ বাবে বহুত দিন তেওঁলোকৰ দুৱাৰখন যিহেতু বন্ধ আছিল, ইয়াৰ মেনেজাৰে, আমি খবৰ লৈছোঁ যে ইয়াৰ এপাৰ্টমেণ্টৰ যিজন মেনেজাৰ, এইজন মেনেজাৰে দিছপুৰ আৰক্ষী থানাত তেওঁলোকে অৱগত কৰে যে এই ঘটনাটো কিভাৱে সংঘটিত হৈছে, যে কিহৰ বাবে দুৱাৰখন বন্ধ। তাৰ পৰৱৰ্তী সময়ত দিছপুৰ আৰক্ষী আহে, তাৰপিছত তেওঁলোকে গোটেই সমগ্ৰ ঘটনা, তেওঁলোকে দুৱাৰ যেতিয়া ভাঙি খোলে, তাৰপিছত তেওঁলোকে দেখে যে এই ভয়ংকৰ এক পৰিৱেশ য'ত এগৰাকী মাতৃ বিনামলা হাজৰিকা মৃতদেহ ইতিমধ্যে গলি গৈছিল আৰু কাবেৰী হাজৰিকা যথেষ্ট অসুস্থ অৱস্থাত আছিল। তেওঁ এখন চোফাত উলংগ হৈ আছিল, তেওঁৰ অৱস্থা অত্যন্ত সংকটজনক আছিল। তাৰ ফলত যি কাবেৰী হাজৰিকাক তেখেতৰ জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে। আৰু যিহেতু স্বাস্থ্য অতিকৈ বেয়া, আৰু এই মুহূৰ্তত কওঁ যে ৰুক্মিণী গাঁৱত তেওঁলোকৰ অৰিজিনেল ঘৰ, ৰুক্মিণী গাঁৱত তেওঁলোকৰ ঘৰ আছিল। তাৰ পৰৱৰ্তী সময়ত তেওঁলোকে এই ঠাইতে তেওঁলোকে এপাৰ্টমেণ্টত বাস কৰি আছিল। আৰু এটা কথা যে ইমান ডাঙৰ এটা ঘটনা সংঘটিত হৈছে, এগৰাকী মাতৃ মৰি গৈছে, তাৰ পাছতো ৰুক্মিণী গাঁৱত তেওঁলোকৰ যিসমূহ পৰিয়াল আছিল, পৰিয়ালৰ লোক এই মুহূৰ্তলৈকে কিন্তু এই বাঘৰবাৰী এই গংগা শান্তি এপাৰ্টমেণ্টত তেওঁলোকে এই মুহূৰ্তত আহি উপস্থিত হোৱা নাই। মই দেখুৱাইছোঁ যে এইখনেই হৈছে বিশেষ বাহন। ইয়াতে কিছু সময় পিছতে যি মৃতদেহ, এই মৃতদেহ লৈ যোৱা হ'ব। তাৰ পৰৱৰ্তী সময়ত আৰক্ষীয়ে যি তদন্ত, এই তদন্ত তেওঁলোকে অব্যাহত ৰাখিছে। মই দেখুৱাইছোঁ যে ইয়াত আৰক্ষীয়ে তদন্ত চলাই আছে, যে প্ৰাথমিক তদন্ত এই কাৰ্যালয়তে আৰক্ষীয়ে তদন্ত চলাইছে। আমি ভিতৰ ভাগলৈ যিহেতু সোমোৱাৰ আমাৰ অনুমতি নাথাকে, কিন্তু আৰক্ষীয়ে তেওঁলোকে তদন্ত অব্যাহত ৰাখিছে। আমি দেখুৱাইছোঁ এইদৰে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। এয়া হৈছে দিছপুৰ আৰক্ষীয়ে, তেওঁলোকে সমগ্ৰ তথ্য লৈ আছে আৰু গ্ৰহণ কৰি আছে। আৰু আৰক্ষীয়ে ইতিমধ্যে জনাইছে যে আৰক্ষীৰ যি তেওঁলোকৰ অনুমতি অবিহনে আমি ভিতৰলৈ সোমাই যাব নোৱাৰোঁ। কিন্তু আৰক্ষীৰ তথ্য অনুসৰি ইয়াত এয়া হৈছে আৰক্ষীৰ যি তদন্ত, কিন্তু যিটো ৰুমত সংঘটিত হৈছিল এই ঘটনাটো, সেই ৰুমটোৰ যি দৃশ্য, সেই দুৱাৰমুখখনলৈ আমি যাবলৈ যত্ন কৰিম, সেই দৃশ্য দেখুৱাবলৈ যত্ন কৰিম। কিন্তু এটা এপাৰ্টমেণ্টত এজনী মানুহ গলি যোৱা সময়লৈকে কিমান সময় লাগে, যথেষ্ট এটা মৃতদেহ ঘটিবলৈ সময় লাগে, আৰু সেই সময়ৰ বাবে যথেষ্ট সময়ৰ প্ৰয়োজন হয়। আৰু এই এপাৰ্টমেণ্টটো একদম গ্ৰাউণ্ড ফ্ল'ৰত এই ঘটনাটো সংঘটিত হৈছিল। আমি দেখুৱাইছোঁ, এইটো হৈছে বিশেষ ঘৰ য'ত বিনাবালা হাজৰিকা মৃতদেহ উদ্ধাৰ কৰা হৈছিল। গোটেই সমগ্ৰ অঞ্চলটো মানুহ থাকিব নোৱাৰা এক পৰিৱেশে বিৰাজ কৰিছিল। আৰু
তার ফলত ম্যানেজারে তেওঁলোকে সন্দেহ প্রকাশ কৰিছিল যে কিহৰ বাবে দুয়ারখন বন্ধ কৰি ৰখা হৈছিল সেইভাবে দিশপুর আৰক্ষী থানাত খবর দিয়ে তার পরবর্তী সময়ত ইয়াত সার্কুল অফিসার আহে দিশপুর সার্কুল অফিসার আর আৰক্ষী প্রশাসনের লোক আহে তেওঁলোকে ইতিমধ্যে এই তথ্য লাভ কৰিছে যে যিগৰাকী মৰিলে তেওঁ হৈছে বিনাবালা হাজৰিকা আৰু যিগৰাকী জীয়াই আছে জীয়াক সেইগৰাকী হৈছে কাবেরী হাজৰিকা আৰু তাৰ পিছতে এই সমগ্র ঘটনাটো উদ্ধার হৈছে যে এটা মৃতদেহ এটা এখন দুয়ার যদি 15-20 দিন পর্যন্ত বন্ধ থাকে কি ঘটনা হব পাৰে ম্যানেজারে সেই এক খিড়কির ফাঁকেদি চাইছিল বলে আমাক জনাইছে আরক্ষীয়ে আর দুয়ারখন বন্ধ আছিল ম্যানেজারজনে খিড়কির ফাঁকেদি চাইছিল আর খিড়কির ফাঁকেরে চার ফলত দেখা পায় এক বিভৎস পরিবেশ আর তার পরবর্তী সময়তে ম্যানেজারগুলো এপার্টমেন্টের ম্যানেজারগুলো দিশপুর আরক্ষী থানাত খবর দিয়ে সেই খবর দিয়ার পরবর্তী সময় আরক্ষী উপস্থিত হয় আরক্ষী উপস্থিত হয়ে সমগ্র ঘটনাটো তদন্তর আওতলে আনে ইভা তেজস্বী সেই ফ্লেটটোত যেহেতু প্রায় এটা সপ্তাহ বলে অনুমান করা হয়েছে গতি সেই ফ্লেটটোত ফ্লেটত থাকা অন্যান্য বাসিন্দা সকল বা ফ্লেটত সিকিউরিটি থাকে আমি জানো গতি কারোর তেওঁলোকৰ যোগসূত্র নাছিল নেকি ছটা দিন কোনো গম নেপালে কি হল গ্রাউন্ড ফ্লোরতে সংঘটিত হলে ঘটনা কোনো গম নেপালে কি হল সিসিটিভি ব্যবস্থা নাছিল তত হয় ভাই যিগৰাকীয়ে প্রথম দেখিছিল তেখেতক মতে বলে আমি যত্ন কৰিছো দেখিছিলে খবর দেখিছিলে মানে ইয়াতে দেখিছিলে ইয়াতে দেখি পেলে মোক জনালে মই ইয়াতে কাম করো ইয়াতে দেখি পেলে মোক জনালে জনার পিছত মই খবর থানাত খবর দিলো মই ভিতরত মই হেৰি কৰা নাই ইয়াতে দেখিছে দেখি পেলে মোক যেতিয়া ক'লে মই এনেকৈ দূৰৰ পৰা চালোঁ চাই পেলাই লগালগ খবৰটো দিলোঁ হয় হা কাপোৰ দি মেৰুৱা আছে কোন হয় চিনি পোৱা নাযায় হা সেইটো আমি মই গম নাপাওঁ মৃতগৰাকীৰ মাক হয় কোন মেডিকেলত লৈ গৈছে এইটো এই জুলাইত নেকি জুলাইত আহিছিলে ইয়াতে মই তোৰ মাজতে নাছিলোঁ ঘৰত গৈছিলোঁ মই আজি মোটামুটি 10 দিনমান হ'ল নেকি মই নেদেখা হয় সেইটো গম নাপাওঁ মই একোৱে গম নাপাওঁ ইয়াতে নোলায় ইয়াতে সপ্তাহত মানে 10 দিনৰ 15 দিন ওলায় খালি বজাৰ কৰে ভিতৰতে থাকে জুলাইত নেকি জুলাইত এনেকুৱাই হ'ব এগৰাকী বাইদেউ আছে ওচৰৰ এগৰাকী তেওঁ মই ইয়াতো গৈছিলোঁ মই গোন্ধ ওলাইছে কাৰণে তে মই চাইছোঁ দেখোঁ যে মৰি ৰৈছে তো দাদাক কৈছোঁ যে দাদা মানুহটো মৰি ৰৈছে না আপুনি চাও নাই তো সেইকাৰণে দৌৰি কেনে যাই কেনে চাইছোঁ গন্ধ ওলাইছে দেখে মই চাইছো সেইকাৰণে মই এই গীতটো বালো কি কাম কৰো মই নাজানো হ্যাঁ মই দেখছো সেইটো সেইটোতো লোহার জালি আছে না পর্দাখানি ঘুচি আসাল হ্যাঁ লোহার জালি আসাল পর্দাখানি ঘুচি আসাল পর্দাখানি খেরকি নাই পর্দা খোলা আছে হ্যাঁ পর্দাখানি খোলা আছে মই নাজানো আগতে দেখছো মই বালু গিটি ওপৰত উঠাইছো এক তালাই দুই তালাই উঠাই আছো সেইকাৰণে মই আগতে দেখছো যে আপুনি পুনৰবাৰ স্পষ্ট কৰি কওক দৰজা খোলা আছিল নে পৰ্দা খোলা আছিল সেইকাৰণে মই দাদাক কৈছো যে দাদা ইমান গোন্ধ ওলাইছে মানুহটো মৰি ৰৈছে মোৰ নামটো তাছিৰণ ইভা এগৰাকী মহিলা যিগৰাকী মহিলাই তেওঁ স্পষ্টভাৱে জনাইছে যে জুলাই মাহৰ পৰা পৰিয়ালটো এই স্থানতে আছিল আৰু তাৰ পৰৱৰ্তী সময়ত তেওঁ যি গোন্ধ পাইছিল সেই কথা তেওঁ ইতিমধ্যে কৈছে আপুনি কথা বতৰা পাতিছিল নেকি পৰিয়ালটোৰ লগত কেতিয়াবা আগতে খুৰি দেখছো মই আগতে কাম কৰিছো ইয়াতে কাম কৰিছো কথা বতৰা কেনেকুৱা আছিল মাত বোল মাত কৰে না আপোনালোকে খুৰি আগতে ভালেই আছিল বুঢ়া হৈছে না আৰু জীয়েক যিগৰাকী আছিল কাবেৰী হাজৰিকা সেইটো পাগলি পাগলি আছিল ইয়াতে ঘূৰি থাকছে বহুত ঘূৰি থাকছে পাগলি পাগলি আছে কেনেকুৱা হ'ব কেনেকুৱা ব্যৱহাৰ আছিল
মানুহে ব্যৱহাৰ আছিল ভালেই আছিল, তাও কিন্তু কোনো মানুহটি যদি তাৰ দিগত চায় সেইখানে খালি কৈ আছে যে হে মোক দেখি কেনে হাঁচি থাকছে না হাঁচি থাকছে সেইটো কৈছে দেখা কৈ কেতিয়াবা গোন্ধ কেতিয়াবা ওলাইছিল এই আজি দেখছোঁ মই হয় ইভাই এগৰাকী যিগৰাকী মহিলাই এইটো এপাৰ্টমেণ্টত তেওঁলোকে কাম কৰে আৰু তেওঁ জনাইছে যে জুলাই মাহৰ পৰাই এইটো এপাৰ্টমেণ্টলৈ তেওঁলোক আহিছিল আৰু ইয়াতে আছিল জীয়েক আৰু মাক আৰু তাৰ পাছত তেওঁলোকৰ দুৱাৰখন বন্ধ আছিল খিৰিকীখন খোলা আছিল আৰু পৰ্দাৰ ফাকেৰে এওঁলোকে যিসকল স্থানীয় লোক তেওঁলোকে বা যিসকল কাম কৰা লোক বা মেনেজাৰ তেওঁলোকে খিৰিকীৰ ফাকেৰে যেতিয়া সমগ্ৰ দৃশ্য প্ৰত্যক্ষ কৰে তাৰ পিছত তেওঁলোকে পুলিচক অৱগত কৰে তাৰ পাছত দিশপুৰ আৰক্ষী লোক আহি পিনে আৰক্ষী লোক আহি তেওঁলোকক এই মৃতদেহৰ যি অৱস্থা বিভৎস্বৰূপ এই দৃশ্য তেওঁলোকে প্ৰত্যক্ষ কৰে ইভা হয় তেজস্বী আমি পুৰা আপোনাৰ কাষলৈ যাম আৰু তথ্য সংগ্ৰহৰ আপুনি চেষ্টা কৰক যিহেতু সমগ্ৰ বিষয় সন্দৰ্ভত ইতিমধ্যে প্ৰত্যক্ষ যিগৰাকী মহিলাই প্ৰথমে প্ৰত্যক্ষ কৰিছিল তেওঁ ভাষ্য আমি আগবঢ়ালোঁ সমান্তৰালভাৱে এই সমগ্ৰ বিষয়টো যিহেতু ভাষ্য আমাৰ হাতত আহি পৰিছে আৰক্ষীৰ লগতে আন কেইবাগৰাকীও লোকৰ যিহেতু আজিৰ দিনটোত আমি জনাইছোঁ গুৱাহাটী মহানগৰীত কেৱল এইটোৱে নহয় আৰু কেইবাটাও এনে অপৰাধজনিত ঘটনা সংঘটিত হৈছে আমি এই সমগ্ৰ ঘটনা সন্দৰ্ভত আৰু কিছু বক্তব্য আপোনালোকলৈ এবাৰ আগবঢ়াব বিচাৰিছোঁ আমাৰ খবৰ দিছোঁ যে ইয়াতে এগৰাকী মহিলা মৃত্যু হৈছে দৰ্জা বন্ধ আছে আৰু গোন্ধ আছে সেইমতে আমাৰ চাৰ্কুল অফিচাৰ ছাৰো আহিলে আহি পেলাই আমি দৰ্জাটো তেনেকে খুলিলো আৰু ইফালে বন্ধ আছে কোনো ফাল নাই ভিতৰতো আপোনালোকে দেখিছেই গোটেই বস্তু বাহিনীবোৰ য'তে ত'তে পৰি আছে তোমালোকৰ তেওঁলোকৰ মাতৃ এগৰাকী এতিয়া যিজনী ছোৱালী বুলি কৈছে কাবেৰী হাজৰিকা এগৰাকী আছে ছোৱালী তেওঁতো এটা ডিকম্পোজ তেওঁ ডেড বডি আছে আৰু বাকী এগৰাকী মাকক বিনাবালা হাজৰিকা তেওঁক ৰেস্কিউ কৰা হৈছে মেডিকেললৈ এতিয়া পঠা উচিত কিন্তু বডিটো চাই ডিকম্পোজ যেতিয়া এইটো ছয় সাত দিনমান হ'ব লাগে এইটো তেওঁলোকৰ ভাড়া ঘৰ নিজৰ ঘৰ তেওঁলোকৰ আছিলে এতিয়ালৈকে মই জনা মতে ৰুক্মিণী গাঁৱত আৰু বাকীখিনি তদন্তত আমি গম পাইছো তলাটোতো ভিতৰৰ পৰা মাৰা আছে চিকি লগাই থোৱা আছে ঘৰটো লণ্ড বন্ধ নহয় ঘৰটো যেনেকে আছে এইটো গোটেই বস্তুলৈ হেফাজত নি তেওঁলোকে থকা লৈ চাই এতিয়া মানে বস্তুবিলাক য'তে ত'তে যেনে তেনে পৰি আছে কিন্তু তেনেকুৱা ধৰণৰ সন্দেহ কৰিব পৰা নাযায় চব বস্তুবিলাক পৰি আছে দেখিছেই নহয় গোটেই বস্তুবিলাক তেওঁলোকে থকাৰ চিষ্টেমটো দেখিছে খোৱা বোৱা আমাৰ পুলিচে খবৰ পালে খবৰ পোৱাত তেওঁলোকেও চালে যে কোনোবা দুটা তেওঁলোকে খবৰ পাইছিল যে দুটা ডেড বডি আছে বুলি ঘৰ এটাৰ ভিতৰত বন্ধ হয় আৰু সেইমতে পুলিচে মোক জনালে ময়ো আহিলোঁ আহি চালোঁ যে দুৱাৰ এখন ভিতৰৰ পৰা বন্ধ হৈ আছে আৰু সেইখন দুৱাৰ মোৰ সন্মুখতে তেওঁলোকক খোলোৱালোঁ আৰু খোলোৱাৰ পাছত তাত দেখি পালোঁ যে আৰু এখন ভিতৰত এখন দুৱাৰ আছে সেইখন দুৱাৰো খোলোৱালোঁ খোলোৱাৰ পাছত দেখা পালোঁ এগৰাকী মহিলা জীৱিত অৱস্থাত আছে আৰু কাষতে খোলা মানে ভিতৰৰ পৰা খোলা দুৱাৰ এখনতে মহিলা আন এগৰাকী মহিলা মৃত অৱস্থাত আছে আৰু তেখেতৰ শৰীৰ আংশিকভাৱে গেলি গৈছে মানে কোনগৰাকী জীয়াই জীৱিত আছে তেওঁ বয়স কিমান আৰু যিগৰাকী মৃত্যু হৈছে তেওঁ কিমান চাওক আনুমানিক বয়স এতিয়া মই ক'ব নোৱাৰিম আৰু তেখেতৰ যিহেতু জীৱিত হৈ আছে আৰু আমাৰ কাৰণে ভাল খবৰে এইটো আৰু তেখেতৰ সুস্বাস্থ্য কামনা কৰিছোঁ তেখেতে হয়তো পাছত জনাব পাৰিব কেনেকৈ কি হৈছে কি নাই হোৱা হয় এতিয়া প্ৰথম অৱস্থাত আমি ভাবিছিলোঁ যে জীয়েক ঢুকাইছিল আমি হাইটটো চাই অলপ তেনেকুৱাকৈ অনুমান কৰিছিলোঁ কিন্তু হয়তো মাকহে ঢুকাইছে জীয়েক জীয়াই আছে তেনে যেন এতিয়ালৈকে লাগিছে আৰু ভৱিষ্যতে যি মহিলাগৰাকীৰ পিছত আপোনালোকক নিশ্চয় জনাব এইটো এপাৰ্টমেণ্ট এটা বনাই আছে আপোনালোকে দেখিছে যিমান দূৰ জনাইছে পুলিচৰ ফালৰ পৰা আৰু এইটো মই নিশ্চিতভাৱে ক'ব নোৱাৰোঁ কিন্তু তেওঁলোকৰ ৰুক্মিণী গাঁৱত মাটি এটুকুৰা আছে বুলি কৈছে যিটুকুৰাত একেজন বিল্ডাৰে তাত ঘৰ এটা বনাই আছে আৰু সেইকাৰণে তেওঁলোকে ইয়াত তেওঁলোকক থাকিবলৈ সুবিধা কৰি দিছিল কিন্তু এইখিনি কথা মই নিশ্চিতভাৱে ক'ব নোৱাৰোঁ মই সেই বিষয়ে অৱগত নহয় বৰ্তমান
নাজানো তেনেকৈ কিমান দিন কি কথা, কিন্তু দহ দিনমান আগতে দেখা পোৱা বুলি কৈছিলে এগৰাকীক, তেওঁলোকৰ জীয়েকক কোনোবাই দেখা পোৱা বুলি কৈছে জনাইছে। চাওক এতিয়া আনুমানিক বয়স এতিয়া ক'ব নোৱাৰিম যিহেতু শৰীৰটো ডিকম্প'জ হৈ গৈছে আৰু এইটো পোষ্টমৰ্টেমৰ সময়তে। চাওক পোনপ্ৰথমে আমি যিহেতু দেখা পাইছোঁ, দেখা পাওঁতে অলপ বেকা হৈ থকাৰ কাৰণে যিটো মৃত শৰীৰটো, তেওঁলোকৰ তেখেতৰ বয়সটো হয়তো আমি ইগৰাকীতকৈ কম বুলি ভাবিছিলোঁ, কিন্তু হয়তো নহ'ব পাৰে, যিগৰাকী ঢুকাইছে তেখেত মাক হ'ব পাৰে, আৰু সেইকাৰণে মানে যিগৰাকী জীয়াই আছে আমি তেখেতৰ ফালৰ পৰা আমি কথাখিনি তেখেত জীয়াই আছে, তেখেতে আমাৰ ফালৰ পৰা মানে আমি এম্বুলেঞ্চ মাতি তেখেতক পঠাইছোঁ, কোনো শৰীৰত কোনো আঘাত আমি দেখা পোৱা নাই, সেইটো এতিয়ালৈকে মই নিশ্চিত নহয়, গতিকে আপোনালোকক সেইটো পাছত নিশ্চয় জনোৱা যাব। এটা কথা আমাৰ ক্লিয়াৰ লাগিছে মোক যে ভিতৰত যে পৰি আছে মানে মানে জীয়াই আছে, তেওঁ ইমান দিনে দৰ্জাখন খুলিব কিয় পৰা নাছিল, মানে কিবা বেহুচ হৈ আছিল কিবা নহয় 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 জীয়াই তেখেত জীয়াই আছে আৰু লৰচৰ কৰি আছে, যিহেতু বহুত দিন হৈছে চাগে তেখেতৰ শৰীৰটো একেবাৰে ক্ষীণ হৈ আছে, আৰু নাজানো কি সেইটো তদন্তৰ পাছত গম পোৱা যাব কি হয় কি নহয়, আৰু তাৰপাছতে আপোনালোকক ভাঙি সোমাইছোঁ, ভিতৰৰ পৰা লক আছিলে, বাহিৰৰ মেইন দুৱাৰখনো লক আছিলে, আৰু যিগৰাকী জীয়াই আছে তেখেতৰ যিটো ৰুম আছিল সেইটো ভিতৰৰ পৰা হুকটো মাৰি থোৱা আছিলে, আমি ভাঙি সোমাইছোঁ। মই নাম ক'ব নোৱাৰিম এতিয়া, আপোনালোকে পাছত এইখিনি তদন্ত। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।